রহস্য ঘনেক নিরুদ্দেশ কাণ্ড রেবতী ফুকনক লৈ এই রহস্য। এগৰাকী রেবতী ফুকন এতিয়া কত, কলৈ গল রেবতী? বিগত 22 এপ্ৰিলৰ পৰা বিভিন্নজনৰ মনত এনে ধৰণৰ বিভিন্ন প্ৰশ্নৰ উদয় হৈ আছে, কিন্তু উত্তৰ নাই কাৰোৰে ওচৰত। ইয়াৰ মাজতে নিউজ 18ৰ হাতত আহি পৰিছে এক চাঞ্চল্যকৰ তথ্য। তথ্যমতে নিৰুদ্দেশৰ এদিন পূৰ্বে অৰ্থাৎ 21 এপ্ৰিলত এক বৈঠকত অংশ লৈছিল ৰেবতী ফুকনে। বৈঠকখন অনুষ্ঠিত হৈছিল লাচিত নগৰত, হয় এইটো ঘৰতেই 21 এপ্ৰিলৰ সন্ধিয়া অনুষ্ঠিত হৈছিল বৈঠক। এই ঘৰটোৰ মালিক প্ৰণৱ পাঠক, এয়া প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ আইনী উপদেষ্টা তথা অসম চৰকাৰৰ পূৰ্বৰ এডভোকেট জেনেৰেল প্ৰণৱ পাঠকৰ ঘৰ। 21 এপ্ৰিলত প্ৰণৱ পাঠকৰ এই ঘৰটোলৈকে আহিছিল ৰেবতী ফুকন, উদ্দেশ্য পূৰ্ব নিৰ্ধাৰিত বৈঠক। তথ্যমতে বৈঠকত উপস্থিত আছিল 3জন ব্যক্তি। এই সন্দৰ্ভত আৰক্ষীক প্ৰণৱ পাঠকে দিয়া তথ্যমতে বৈঠকত উপস্থিত আছিল ৰেবতী ফুকন, প্ৰণৱ পাঠক আৰু উপস্থিত আছিল অৱসৰপ্ৰাপ্ত IAS শান্তনু ঠাকুৰ। কিন্তু বৈঠকত কি বিষয়ত হৈছিল আলোচনা, এই সন্দৰ্ভত এতিয়াও সবিশেষ তথ্য পোহৰলৈ অহা নাই। উল্লেখযোগ্য যে আলফা স্বাধীনৰ সেনাপ্ৰধান পৰেশ বৰুৱাক সন্মানজনকভাৱে আলোচনাৰ মেজলৈ আনিবলৈ বিগত 3 মাহৰ পৰা বিশেষ তৎপৰতা অৱলম্বন কৰিছিল ৰেবতী ফুকনে। ইয়াৰ মাজতে নিখোজ হ'ল ৰেবতী ফুকন, যাৰ কোনো সুংসূত্ৰ উলিয়াবলৈ বৰ্তমানলৈকে সক্ষম হোৱা নাই অসম আৰক্ষী। ৰেবতী ফুকনৰ পৰিয়ালেও তেখেতসকলে কিডনাপ বুলি কৈছে, অপহৰণ বুলি কৈছে, কিন্তু কথাটোৰ সংশয় আছে। এটা মানুহজন অকণমান, আমি আমাৰ দীৰ্ঘদিনীয়া সম্পৰ্কেৰে জানো যে মানুহজন নিজেও কিন্তু অকণমান হাঠৰ সদৃশ মানুহ আছিল। তেওঁ ক'ত কি কৰে কোৱা টান, তেওঁ চৰকাৰ পক্ষৰ লগত, আলফা পক্ষৰ লগত, সকলোৰে লগত তেওঁৰ ভাল আছিল। এজন মধ্যস্থতাকাৰী হ'বৰ কাৰণে তেওঁ আছিল উপযুক্ত ব্যক্তি। গতিকে ৰেবতী ফুকন ক'ত, সেই প্ৰশ্নৰ উত্তৰটো সঠিকভাৱে আজিৰ তাৰিখত দিয়া টান। আজি 10 দিন অতিক্ৰম কৰিলে, কিন্তু কোনো তথ্য নাই ৰেবতী ফুকনৰ, যাক লৈ এতিয়া ভীষণ উদ্বিগ্ন ফুকনৰ পৰিয়াল। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বিজু কুমাৰ ডেকা, নিউজ 18, অসম, নৰ্থ ইষ্ট।